নমস্কার প্রিয়ারক আপনার অপরূপা টিভিচেণ্টেল স্বাগতম জনাইছো আলোচ এটা অর আমার চেনেলটো স্বাগত লাইক করবো শেয়ার করবো আলোচ সাবস্ক্রাইব করো আর কাহত কাৰণে বুঝাইব আর যদি আমার ভিডিওটো যদি ভাল লাগিছে কমেন্ট করব। শংকৰদেৱ শিশু নিকেতন ৰঙিয়াৰ দ্বিতীয় বাৰ্ষিক প্ৰাক্তন ছাত্ৰ ছাত্ৰী সন্মিলন গীত মাতেৰে জীপাল হৈ উঠিল নিকেতনৰ চৌহদ। সমূহ দৰ্শকবৃন্দক স্বাগতম জনাইছোঁ অপৰূপা টিভি চেনেলটিলৈ। আৰু আজি মই বৰ্তমান উপস্থিত আছোঁ শংকৰদেৱ শিশু নিকেতন ৰঙিয়াত। আৰু আজি এটা বিশেষ দিন, প্ৰাক্তন ছাত্ৰ ভাৰ্তীৰ অনুষ্ঠান। এই অনুষ্ঠানত আজি মোৰ সৈতে বৰ্তমান উপস্থিত আছে এতিয়া আচাৰ্য শৈলেন্দ্ৰ কলিতা ডাঙৰীয়া। আৰু আচাৰ্যৰ পৰা মই জানিব বিচাৰিম যে প্ৰাক্তন ছাত্ৰ ভাৰ্তীৰ উদ্দেশ্য কি। নমস্কাৰ, পোনপ্ৰথমে মই অপৰূপা চেনেলটিক ধন্যবাদ জনাইছোঁ এই অনুষ্ঠানটোৰ খবৰ ল'বলৈ অহাৰ কাৰণে। এই প্ৰাক্তন ভাৰতী এটা মহৎ অনুষ্ঠান, প্ৰাক্তন ছাত্ৰ ভাৰতী। এই বৰ্তমান যিটো কাৰ্যক্ৰম চলি আছে এইটো হৈছে দ্বিতীয় কাৰ্যক্ৰম। যোৱা 2016 চনত প্ৰথমবাৰৰ কাৰণে অনুষ্ঠিত হৈছিল। প্ৰাক্তন ছাত্ৰ ভাৰতী 1999 চনত স্থাপিত হৈছিল যদিও এনেকুৱা ধৰণৰ অনুষ্ঠান আগতে হোৱা নাছিল। যোৱা 2016 চনত প্ৰথমবাৰৰ কাৰণে হৈছিল আৰু এইবাৰ দ্বিতীয় বৰ্ষৰ কাৰণে হৈছে। ইয়াৰ পৰা, এই নিকেতনৰ পৰা সুখ্যাতিৰে উত্তীৰ্ণ হৈ যোৱা যিবিলাক ছাত্ৰ ছাত্ৰী, সকলো ছাত্ৰ ছাত্ৰী আহিছে আৰু তেওঁলোকৰ যি উদ্দেশ্য, তেওঁলোকৰ যি ওলাই যোৱাৰ পিছত তেওঁলোকে যি যি ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিব পাৰিছে। আজি বৰ্তমান আমাৰ ছাত্ৰ ছাত্ৰীসকল বিভিন্ন বিদেশতো থাকি তেওঁলোকে নিজৰ নিজৰ কৰ্মসংস্থাপন লৈছে আৰু আমাৰ স্কুললৈ সুনাম কঢ়িয়াই আনিব পাৰিছে। প্ৰাক্তন ছাত্ৰ ভাৰতী অনুষ্ঠানত উপস্থিত আছিল ৰঙিয়া সমষ্টিৰ বিধায়ক ফবেশ কলিতাদেৱ। লগতে ইয়াৰ ওপৰত সংগতি ৰাখি প্ৰাচীৰ পত্ৰিকা উন্মোচন, বৃক্ষৰোপণ আৰু অন্তৰংগ আলাপ আয়োজন কৰা হয়। প্ৰাক্তন ছাত্ৰ ভাৰতী অনুষ্ঠানটো গঠন কৰা হৈছিল 1999 চনত আৰু ইয়াৰ প্ৰথমটো কাৰ্যসূচী আছিল 2016 চনত। আৰু আজিৰ এই বিশেষ দিনটোত দ্বিতীয় কাৰ্যসূচীৰূপে দুদিনীয়া কাৰ্যসূচীৰে আয়োজিত কৰা হয়। সন্ধিয়াৰ বিশেষ আকৰ্ষণত উপস্থিত আছিল জনপ্ৰিয় কণ্ঠশিল্পী প্ৰাঞ্জল। প্ৰাঞ্জল পৰাশৰৰ গীতত সকলো ছাত্ৰ ছাত্ৰীয়ে উৎফুল্লিত হৈ উঠিছিল। ভাল লাগিছে। মই এই বিদ্যালয়ৰে ফাৰ্ষ্ট বেটছৰ পৰা পাছত হয়। ইয়াতে প্ৰাক্তন ছাত্ৰবিলাকে যিটো অনুষ্ঠান ইয়াতে এৰেঞ্জ কৰিছে খুব ভাল লাগিছে। ইয়াতে আৰু আগৰ আমি বহুদিন লগ নোপোৱা আমাৰ বন্ধু বান্ধৱীবিলাক লগ পাইছোঁ, বিৰাট ভাল লাগিছে। আৰু আচাৰ্য আচাৰ্যবিলাকক লগ পাইছোঁ। তেনেকৈ এই প্ৰাক্তন ছাত্ৰবৃত্তি সমিতিখন দীৰ্ঘায়ু হওক আৰু আমাৰ স্কুলখনো দীৰ্ঘায়ু হওক তাকে আশা কৰিছোঁ। স্কুলত পঢ়িছিলোঁ, নতুন চহৰত পাইছোঁ, তথাপিও মানে পুৰণা যিখিনি আমাৰ লগত সহপাঠী আছিল বা আমাৰ আমি পঢ়ি থকা সময়ত যিখিনি ছাত্ৰ ছাত্ৰী আছিল সিহঁতক লগ পাইছোঁ, খুবেই ভাল লাগিছে। এইদৰে ন পুৰণি ছাত্ৰ ছাত্ৰীসকলে উৎফুল্লিত হৈ পৰিছিল প্ৰাক্তন ছাত্ৰ ভাৰতী অনুষ্ঠানটিত। মোৰ লগত বৰ্তমান এজন নিকেতনৰে শিক্ষা গুৰু আছে আৰু তেখেতক মই সুধিব বিচাৰিম, আপুনি এজন শিক্ষা গুৰু হিচাপে আপোনাৰ ছাত্ৰ ছাত্ৰীয়ে এটা ডাঙৰ অনুষ্ঠান ইয়াত অনুষ্ঠিত কৰিছে, এই বিষয়ত আপোনাৰ মতামত কি? যথেষ্ট সুখৰ দিন এইটো আমাৰ আজি, কিয়নো আমাৰ ইয়াত এই নিকেতনতে যিসকল ছাত্ৰ ছাত্ৰী 2000 বুলি ক'লে ভুল হ'ব, 1987 চনত স্থাপিত আমাৰ এই নিকেতন আৰু তেতিয়াকে ধৰি আৰু 1999 চনত আমাৰ নিকেতনৰ ছাত্ৰ ছাত্ৰীৰ হাইস্কুল শিক্ষণ পৰ্যন্ত আছে, নিশ্চয় সেই পৰ্যন্তৰ পৰা এতিয়ালৈকে যিখিনি ছাত্ৰ ছাত্ৰী আমাৰ মাজৰ পৰা ওলাই গৈছে তেওঁলোকে লগ লাগি কিবা এটা কৰাৰ এক প্ৰয়াস হ'ল আমাৰ এই ছাত্ৰ ভাৰতী। আৰু এই ছাত্ৰ ভাৰতী তেওঁলোকে 1999 চনতে স্থাপন কৰি
আর্যশী ৰূপায়ণ ক্ৰমে 2016 আৰু 19 বৰ্ষত এই দুটা কাৰ্যকাল অনুষ্ঠিত কৰিলোঁ আৰু ইয়াৰ জৰিয়তে মোৰ অনুভৱ ক'বলৈ গ'লে যিখিনি ছাত্ৰ আছে আমি পঢ়াৰ পিছত তেওঁলোক ওলাই গৈছে বিভিন্ন স্থানত স্থাপিত এটাও তেওঁলোকৰ মাজত লগ লগাৰ এক সুবিধা তেওঁলোকে নিজে প্ৰত্যেকে আন্তৰিক নিজৰ মত বিনিময় কৰাৰ এক সুবিধা এই অনুষ্ঠানটোৰ জৰিয়তে তেওঁলোকে পাইছে আৰু দ্বিতীয়তে নিকেতনখনৰ পৰ্বতটো নিকট উন্নতি তেওঁলোকৰ স্পষ্ট আৰু সুদৃঢ় সহায় আমি লাভ কৰি আছোঁ মই ভাবোঁ এইটো এটা খুব ভাল অনুষ্ঠান হৈছে আৰু এইটোৰ দ্বাৰা ভৱিষ্যতে ৰঙীয়া শংকৰদেৱ শিশু নিকেতন এখন শিক্ষানুষ্ঠানেই নহয় ই সমগ্ৰ অসমৰ এক বৃহৎ অনুষ্ঠান হিচাপে স্বীকৃতি লাভ কৰিছে দৰ্শক অপৰূপা টিভি চেনেলটো চাই আপোনালোকে কেনে পালে নিশ্চয় ভালেই পালে গতিকে আপোনালোকলৈ এটা অনুৰোধ আপোনালোকে চেনেলটোক সদায় সোনকালে আৰু আগতে পাবলৈ চেনেলটোক ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো বজাই চেনেলটো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন ধন্যবাদ। ইউটিউব চ্যানেল অপরূপা টিভি, ইউটিউব অপরূপা টিভির যোগাযোগ নম্বর 9085365562 আর 8638222515। স্কুলের ছাত্র ছাত্রীবরে অপরূপা টিভি চালে বহুতো ভাল ভাল কথা শিকিব পারিব। ইউটিউব চ্যানেল অপরূপা টিভি, অপরূপা টিভির আপনিও দর্শক হয়ে সকলো ভাল ভাল অনুষ্ঠান উপভোগ করক। পরিয়ালর সকলে একেলগে চাব পারে অপরূপা টিভি। অপরূপা টিভি ইউটিউব চ্যানেল প্রতি ঘণ্টাত 1000 কৈ দর্শক বাড়ি আছে। রঙিয়ার পর চলি আছে অপরূপা টিভি। রবীন দাসে পরিচালনা করা ধারাবাহিক সমূহর প্রায় 300টা খণ্ড দেখবল পাব অপরূপা টিভিত। অপরূপা টিভিত আপনি সদায় পাবলৈ চ্যানেলটি সাবস্ক্রাইব করে ওসরতে থাকা বেল আইকন দি বজাবলৈ নেপাহৰিব। মাহিন্দ্র সিনে প্রডাকশনের ব্যানারত নির্মিত সকল ধারাবাহিক বা কথা ছবি আপনি এই চ্যানেলট চাবলৈ পাব। প্লে স্টোরতো অপরূপা টিভি অ্যাপটো উপলব্ধ। আজিয়ে ইনস্টল করক অপরূপা টিভি। ইউটিউবত অপরূপা টিভি সকলোৰে একত। অপরূপা টিভি রঙিয়ার সম্পদ, রঙিয়ার গৌরব। ইউটিউবত অপরূপা টিভি চাও, ভাল ভাল অনুষ্ঠান চলি আছে আৰু সদায় যিকোনো সময়তে অপরূপা টিভি উপভোগ কৰক। ইউটিউব চ্যানেল অপরূপা টিভি।